আজিও আমি উপস্থিত হৈছোঁ এটা বিষয়বস্তু লৈ আৰু আজিৰ বিষয়টো হৈছে কোভিড ভেকচিন যেটো অসমত এতিয়া কোভিড ভেকচিনে ভয়ংকৰ প্ৰত্যাবান লৈ আহিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে বারে বারে নিৰ্দেশনা জাৰি কৰি আছে যে ৰাজ্যত এতিয়া ভয়ংকৰ হাৰত কমি গৈছে যি প্ৰক্ৰিয়া লেহেম গতিত অৱশ্যে প্ৰক্ৰিয়া চলিছে যুদ্ধকালীন তৎপৰতাৰ বিষয়ে বারে বারে কেন্দ্ৰীয় মন্ত্ৰণালয়ে নিৰ্দেশনা জাৰি কৰা দেখিবলৈ পোৱা গৈছে আৰু আজি কোভিড ভেকচিনক লৈ আমি আজি এই গোটেই বিষয়বস্তু সামৰি আজি আমাৰ এই অনুষ্ঠান আৰু কোভিড ভেকচিন আচলতে কিমান সুৰক্ষিত কোভিড ভেকচিন লোৱাক লৈ চিকিৎসকসকলে শংকাবোধ প্ৰকাশ কৰে নেকি এই সমগ্ৰ বিষয় আমি জানিবলৈ আমাৰ সৈতে আজি আমি ষ্টুডিঅ'ত আমন্ত্ৰণ কৰি আনিছোঁ কেইগৰাকীমান অতিথি মই পুনৰবাৰ চিনাকি কৰি দিব বিচাৰিছোঁ মোৰ লগতে আছে ডক্টৰ সংগীতা দত্ত তেওঁ এগৰাকী মনোৰোগ বিশেষজ্ঞ মেডিচিটি আদিত্য জে এছ ৰোডৰ আৰু লগতে বহি আছে ডক্টৰ ৱালিউল ইছলাম স্পেচিয়েলিষ্ট ছাৰ্জন অফ মেডিচিটি আদিত্য জে এছ ৰোড আনহাতে মোৰ সৈতে আছে প্ৰণৱ পাঠক ডায়েবেটলজিন এম কেৰ হস্পিটেলৰ আনহাতে আছে ডক্টৰ দিগন্ত বৰ্মন জি এম চি এইচৰ এছিষ্টেণ্ট প্ৰফেচাৰ তেওঁ এগৰাকী চাইল্ড স্পেচিয়েলিষ্ট গতিকে সকলোকে মই আমাৰ অনুষ্ঠানৰ মাজলৈ স্বাগতম জনাইছোঁ আৰু যিহেতু মই ইতিমধ্যে দৰ্শকসকল উল্লেখ কৰিছোঁ যে কোভিড ভেকচিনে এতিয়া ভয়াবহ ৰূপ লৈছে নেকি অসমত যিহেতু মানুহে এতিয়া শংকা প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে পোনপ্ৰথমে মই ডক্টৰ দিগন্ত বৰ্মন ছাৰৰ ওচৰলৈ যাব বিচাৰিম যিহেতু ভেকচিনৰ ক্ষেত্ৰত আজি এটা তথ্য প্ৰকাশ পাইছে যে চিকিৎসক তথা চিকিৎসা কৰ্মীসকলে ভেকচিন ল'বলৈ শংকাবোধ কৰে কিমান দূৰ সঁচা সেই কথা প্ৰথমতে মই কওঁ যে এই কথাটো সঁচা নহয় চিকিৎসকে বা স্বাস্থ্যকৰ্মীয়ে যে ভেকচিন ল'বলৈ শংকাবোধ কৰিছে কাৰণ প্ৰথম আমাৰ অসমত 16 জানুৱাৰীত ভেকচিন আৰম্ভ হৈছে যে তাৰপিছত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়কে ধৰি অন্যান্য ব্যক্তিগত চিকিৎসালয়সমূহতো কোভিড ভেকচিন নিয়মিতভাৱে চিকিৎসকসকলে লৈ আছে আৰু কোভিড ভেকচিনৰ ওপৰত চিকিৎসকসকলে আপোনাৰ ইয়াত যেনেকৈ ৎসক-চ কৰিছে এনেকৈ বিভিন্ন ছ'চিয়েল মিডিয়াই হওক বা নিজৰ নিজৰ ফেচবুক একাউণ্টে হওক বা হোৱাটছআপ একাউণ্টে হওক এইবিলাকত আটাইক ৰাইজক সজাগ কৰি আছে গতিকে চিকিৎসক বা অন্য স্বাস্থ্যকৰ্মীসকলে কোভিড ভেকচিনক লৈ কিনে কোনো শংকাবোধ কৰা নাই মোৰ মতে আৰু আমি যিমান দূৰ জানো আপুনি ইতিমধ্যে ভেকচিন লৈছে হয় মই ভেকচিন লৈছোঁ অলৰেডি তাৰ পাছত কিবা দেহত পাৰ্শ্বক্ৰিয়া আপুনি দেখিছে যেনেকৈ অন্য যিকোনো ভেকচিনৰ অকণমান পাৰ্শ্বক্ৰিয়া কিছুমান থাকিব পাৰে লোকেল কিছুমান পাৰ্শ্বক্ৰিয়া থাকিব পাৰে কিছুমান ছিষ্টেমিক পাৰ্শ্বক্ৰিয়া থাকিব পাৰে মোৰ ক্ষেত্ৰত এনেকুৱা বিশেষ পাৰ্শ্বক্ৰিয়া হোৱা নাই খালি দ্বিতীয় দিনা ভেকচিন হোৱা দ্বিতীয় দিনা মোৰ অকণমান মূৰৰ বিষ হৈছে যে এইটো কোভিড ভেকচিনৰ এটা নন ছাইড ইফেক্ট গতিকে এইটোৰ কাৰণে মই কোনো শংকাবোধো কৰা নাই আৰু এইটোৰ কাৰণে মই কোনো মানে যিহেতু এইটো মেজৰ ছাইড ইফেক্ট নহয় তাৰ কাৰণে মই কোনো হেৰিত ৰিপৰ্ট কৰিব লগা হোৱা বুলি ভবা নাই যেনেকৈ অন্য যিকোনো ভেকচিনৰ অকণমান লোকেল পাৰ্শ্বক্ৰিয়া বা সাধাৰণ পাৰ্শ্বক্ৰিয়া থাকিব পাৰে তেনেকৈ কোভিড ভেকচিনৰো থাকে যদি মেজৰ পাৰ্শ্বক্ৰিয়া হয় তেতিয়া ৰিয়েকশ্যন যদি হয় তেতিয়া ৰিপৰ্ট কৰিবৰ কাৰণে কিছুমান নাম্বাৰ দিয়া থাকে আমাৰ স্বাস্থ্য বিভাগে দিছে তাত ৰিপৰ্ট কৰিব লাগিব মোৰ ক্ষেত্ৰত যিহেতু এনেকুৱা মেজৰ ছাইড ইফেক্ট হোৱা নাই আৰু গতিকে মই কোভিড ভেকচিনটো সম্পূৰ্ণ সুৰক্ষিত বুলি ভাবিছোঁ হয় নিশ্চিতভাৱে আৰু সংগীতা দত্ত আছে যিহেতু আমাৰ সৈতে গতিকে মেম আপোনাৰ পৰা পোনপটীয়াকৈ আমি জানিব বিচাৰিম যিহেতু এতিয়ালৈকে অসমত মাত্ৰ 19,945 জন লোকেহে কিন্তু কোভিড ভেকচিন লৈছে আৰু তাৰ পাছত বিভিন্ন সময়ত আমি দেখিবলৈ পাইছোঁ অসমত 2 প্ৰকাৰৰ কোভিড ভেকচিন আহিছে পি ফাইজাৰৰ লগতে আন এটা কোম্পানীৰো যিহেতু আহিছে কিন্তু তাৰ পাছত খবৰ এনেকুৱাও আহিছে যে ভেকচিন লোৱাৰ পিছত কিন্তু ছাইড এফেক্ট হয় তেনেক্ষেত্ৰত আপোনাৰ কি অভিমত আচলতে ইতিমধ্যে এজনে উল্লেখ কৰিছে যে যিসকলে ভেকচিনৰ বিষয়ে ভালকৈ জানে বিশেষকৈ মই চিকিৎসাকৰ্মীসকলৰ কথা কৈছোঁ চিকিৎসকসকলৰ কথা কৈছোঁ তেওঁলোকে বিজ্ঞানসন্মতভাৱে ভেকচিন এটা কি ধৰণে তৈয়াৰ কৰা হয় বজাৰলৈ অনা হয় কি ধৰণে দিয়া হয় এই আটাইবিলাক কথালৈ তেওঁলোক সজাগ গতিকে তেওঁলোকৰ ক্ষেত্ৰত মই ভাবোঁ তেওঁলোকৰ হয়তো ভয় শংকা এইবিলাক নিশ্চয় কম হ'ব তুলনামূলকভাৱে কিন্তু আমি সাধাৰণ ৰাইজৰ কথা যদি কওঁ যিকোনো নতুন এটা ভেকচিন আহিলে সদায় এটা ভয় এটা থাকেই নহয় জানো ফিয়াৰ অফ দি আননোন বুলি আমি ক'ব পাৰোঁ কিয় ভেকচিন বুলিনো কিয় কৈছোঁ ইয়াতে আচলতে আজি যোৱা বছৰৰ পৰা আমি যি কোভিড-19 বা কৰোণা ভাইৰাছে যি আতংকৰ সৃষ্টি কৰিলে সমগ্ৰ বিশ্বতেই বহু মানুহে প্ৰাণ হেৰুৱাবলগীয়া হ'ল বহু মানুহ অসুস্থ হ'ল গতিকে তেনে অৱস্থাত আজিকালি কৰোণা বুলি ক'লে কৰোণা বা কোভিড-19 বুলি ক'লে মানুহে ভয়ে খায় গতিকে তাৰ লগতে আকৌ জড়িত এটা ভেকচিন গতিকে এতিয়া মানুহৰ এটা যদি নতুনকৈ ভয় সোমাইছে যিহেতু ভেকচিনটো একেবাৰে নতুন যে এই ভেকচিনটো ল'লে বাৰু পাৰ্শ্বক্ৰিয়া হ'ব
নেকি, ইয়াৰ পৰা কিবা ক্ষতি হ'ব পাৰে নেকি, কোন কোন মানুহে ল'ব পাৰে, কেনেকুৱা বয়সৰ মানুহে ল'ব পাৰে, কেনেকুৱা মানুহে লোৱা উচিত নহয়, যেনেকৈ গৰ্ভৱতী মহিলাৰ ক্ষেত্ৰত এতিয়াও তেওঁলোকক দিয়া নহয়। গতিকে কি কি তেনেকুৱা কণ্ট্ৰাইণ্ডিকেশ্যনছ বুলি আমি কওঁ যে কেনেকুৱা মানুহে বিৰত থকা উচিত এই ভেকচিনটো লোৱাৰ পৰা, গতিকে এনেকুৱা নানান ধৰণৰ কথা এতিয়া আলোচনা মানুহে কৰিব আৰু কৰাটো স্বাভাৱিক। আৰু এই ক্ষেত্ৰত কম বেছি পৰিমাণে অকণমান ভয় অকণমান আশংকা হোৱাটো স্বাভাৱিক। কিন্তু সময় বাগৰাৰ লগে লগে যেতিয়া মানুহে বেছিকৈ ভেকচিনটো ল'ব আৰু ভেকচিন লোৱাৰ লগে লগে যেতিয়া গম পাব যে সাধাৰণ পাৰ্শ্বক্ৰিয়াৰ বাহিৰে ডাঙৰ মানে যিবিলাক ক্ষতি মানুহৰ হোৱা নাই, ইয়াতে উল্লেখ কৰিব বিচাৰিছোঁ যে কেৱল ক'ভিড ভেকচিনেই নহয়, যিকোনো ভেকচিনৰ ক্ষেত্ৰত কিছুমান মানুহ এলাৰ্জিক হ'ব পাৰে। গতিকে সেইটোতো আমি হ'লেতো আমি তেনেকুৱা নিৰ্দিষ্ট এজন ব্যক্তিক আমি সেইধৰণে চিকিৎসা কৰিবই লাগিব। কিন্তু তাৰ বাহিৰে যিহেতু নিৰ্দিষ্ট ডাঙৰ পাৰ্শ্বক্ৰিয় একো নাই আৰু ইতিমধ্যে কিছুমান ট্ৰায়েল হৈহে বজাৰত ওলাইছে বা ভেকচিনটো এতিয়া মানুহক দিয়া হৈছে, গতিকে মানুহে ভয় খোৱা উচিত নহয়। অকণমান বুবু বাবা হ'বই, তথাপিও বেছি মানুহে লৈ থকাৰ লগে লগে আমাৰ ভয় শংকাবিলাক দূৰ হ'ব আৰু ক্ৰমান্বয়ে আমাৰ আত্মবিশ্বাস বাঢ়িব আৰু আমিও সকলোৱে ক'ভিড ভেকচিন লৈ নিজকে সুৰক্ষিত কৰিব পাৰিম বুলি মোৰ বিশ্বাস। ডক্টৰ সংগীতা দত্তই যিখিনি কথা উল্লেখ কৰিছে সেই ঘটনাৰ বিষয়ে আমি জানিবলৈ মই পোনে পোনে আপোনাৰ ওচৰলৈ আহিম। ডক্টৰ ৱালিউল ইছলাম, আপুনি যিহেতু এগৰাকী বিশেষ চাৰ্জন, আৰু মঙলবাৰৰ দিনটোতো কিন্তু দেখিবলৈ পোৱা গৈছিলে ৰাজ্যত মাত্ৰ 162জন লোককহে কিন্তু ক'ভিড ভেকচিন প্ৰদান কৰা হৈছিলে, য'ত নেকি 290,000 লোকলৈ ইতিমধ্যেই কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে সেই ভেকচিন প্ৰেৰণ কৰিছিলে। আৰু আমি যদি সামগ্ৰিকভাৱে চাওঁ বেলেগ ৰাজ্যত কিন্তু আমাতকৈ বহুত ভাল গতিত চলিছে ভেকচিন প্ৰদান প্ৰক্ৰিয়া, কিন্তু অসমত একেবাৰে লেহেম প্ৰক্ৰিয়াৰে চলিছে, তেনে ক্ষেত্ৰত আপোনাৰ কি মতামত? অসমত যদি ইমান শ্ল'লি চলিছে দেট ডাজেণ্ট মিন ডেট মানে বস্তুটো আমি কিবা ৰখাই থৈ দিছোঁ। এইটো হ'ল যে প্ৰথমে আমি কিছুমান বিশেষ মানুহক দিয়াটো বিচাৰিছিলোঁ, যেনে ডক্টৰ যিজন যিকেইজন ফেমাছ তেনেকুৱা মানুহক দিছে যাতে মানুহে গম পায় যে এইটো ভেকচিন ল'লে একো নহয়। তেনেকৈ এইটো বস্তু ভেকচিন আমিতো সৰু বাচ্চাকো দিওঁ, আৰু যিহেতু যিটো ভেকচিন আমি দিম সেইটো ভেকচিন ডেট চেলৰ পৰা বনোৱা, এইটো এটা মানে এক্টিভ ভেকচিন নহয়। আৰু যেতিয়া ডেট ভেকচিন এটা দিওঁ সেই ডেট ভেকচিনটো একচুৱেলি সিমান ক্ষতি নকৰে হা। আৰু এটা বস্তু হ'ল যে আমি চবতকৈ ডেডলি ডিজিজ এতিয়ালৈকে জানো যে ডেডলি ডিজিজ সেইটো হ'ল ৰেবিছ, 100% ডেট যাৰ ৰেবিছ হৈছে 100% ডেট। আমি ৰেবিছ ভেকচিন যদি আমি সেই চেম টেকন'লজি যিটো টেকন'লজি আমি ভেকচিনটো বনোৱাইছোঁ কোভেক্সিন, সেই ভেকচিনটো যিটো টেকন'লজি বনোৱা হৈছে সেইটো হ'ল ডেট চেল, ডেট চেলৰ পৰা বনোৱা হৈছে। মই একচুৱেলি সেইকাৰণে কৈছোঁ চবে যাতে গম পায় এইটো বস্তু ভেৰি ছেফ, যে ৰেবিছ ভেকচিন যদি আপুনি ল'ব পাৰে কুকুৰে কামুৰিলে হা বা কুকুৰে আচৰিলে যদি ল'ব পাৰে তো এইটো ভেকচিনটো আৰামত ল'ব পাৰে, কাৰণ এইটো ভেকচিন ডেট ভেকচিন হয়, ইটছ এ ডেট চেল ভেকচিন, ইয়াতে একো নিচিন্তা মানে ল'ব পাৰে। আপুনি বাচ্চা লৈ যায় বাচ্চাবোৰক লৈ পেলাই ইনফ্লুয়েঞ্জা ভেকচিন দিয়ে, পাৰ্টুচিছ দিয়ে, এইবোৰ চব একেই ভেকচিন ডেট ভেকচিন, এইবোৰ আপোনাৰ একো নহয়, এইবোৰ একো চিন্তা কৰিবলগীয়া বস্তু নহয়। মই পোনে পোনে এইবাৰ ডক্টৰ প্ৰণৱ পাঠকৰ ওচৰলৈ যাম। আপুনি যিহেতু এগৰাকী ডায়েবেটলজি হয় নেম কেয়াৰ হস্পিটেলৰ, আৰু ইতিমধ্যে ডক্টৰ ৱালিউল ইছলামে এই কথা উল্লেখ কৰিছে যে আমি যদি ৰেবিছ ভেকচিন ল'ব পাৰোঁ তেতিয়াহ'লে কৰোণাৰ ভেকচিন ইমান সুৰক্ষিতই হয়। আপুনি কি কয়, কৰোণা ভেকচিন আচলতে সুৰক্ষিত হয়নে? আৰু যিবোৰ আচলতে বাতৰি প্ৰকাশ পাইছে যে ভেকচিন লোৱাৰ পিছত বহু মানুহ কিন্তু মৃত্যুৰ মুখতো পৰিছে, বহু মানুহে ছাইড এফেক্ট পাইছে তেওঁলোকৰ নিজৰ শৰীৰত, তেনে ক্ষেত্ৰত আপুনি কি কয়, কিমান সুৰক্ষিত এই ভেকচিন? না, ভেকচিনটো খুবেই সুৰক্ষিত হয়, ছাইড ইফেক্ট আমি দেখিছোঁ যে খুব কম পৰিমাণেই পোৱা গৈছে। মাইনৰ ছাইড ইফেক্ট যেনেকৈ কেতিয়াবা জ্বৰ হ'ব পাৰে বা কিছুমান মানুহৰ ক্ষেত্ৰত মূৰৰ বিষ হ'ব পাৰে বা ভেকচিন যোনটো জেগাত দিয়া হয় সেইটো জেগাত হয়তো অলপ বিষ অনুভৱ কৰিব পাৰে, কিন্তু এই ছাইড ইফেক্ট যিবোৰ ভেকচিনটোৰ পৰা পোৱা গৈছে বা মানুহে অনুভৱ কৰিছে সেইবোৰ খুব খন্তেকীয়, ইট ইজ ভেৰি ট্ৰেঞ্জিয়েণ্ট। আৰু এই ছাইড ইফেক্টবিলাক বেছিভাগ ক্ষেত্ৰত দেখা যায় কোনো ধৰণৰ চিকিৎসা প্ৰয়োজন নহয়, ই নিজে নিজে ঠিক হৈ যায়। আৰু এইটো কথাও মই উল্লেখ কৰিব বিচাৰোঁ যে যিসকল লোকক ক'ভিড ভেকচিন দিয়া হৈছে বা যিসকল লোকে ক'ভিড ভেকচিন লৈছে সকলোৰে ছাইড এফেক্টবোৰ হোৱা নাই, এই ছাইড এফেক্টটো খুব কম পৰিমাণ মানুহৰ ক্ষেত্ৰতো হৈছে, আৰু যিসকলৰ ক্ষেত্ৰতো এই ছাইড এফেক্ট দেখা গৈছে তাৰ ইনটেনচিটিটো খুবেই কম। গতিকে মই ৰাইজক এইটোৱে আহ্বান জনাব বিচাৰোঁ যে এই ভেকচিনটো একদম ছেফ, সুৰক্ষিত হয়, আৰু যিমানেই দিন বাগৰি যাব যিমানেই বেছি মানুহে এই ভেকচিনটো লৈ গৈ থাকিব মানুহৰ মাজত ইয়াৰ ভয় আশংকা সেই গতিকে কমি আহিব আৰু মানুহে এই ভেকচিনটোক মই ভাবোঁ সুন্দৰভাৱে আঁকোৱালি ল'ব।
সৰু কথা লগতে উল্লেখ কৰি কওঁ, যিহেতু মনোৰোগ বিশেষজ্ঞ, ভয়ে ভূত বুলি অসমীয়াত কথা এষাৰ আছে। গতিকে কিছুমান যদি পাৰ্শ্বক্ৰিয়া আচলতে বাস্তৱত ভেকচিনৰ কাৰণে নহ'বও পাৰে, কিন্তু সকলোৱে মনত ৰখা উচিত, যেনেকে মূৰ ঘূৰাইছে ভেকচিন লৈ উঠি, মূৰটো বিষাইছে, অকণমান জ্বৰ জ্বৰ লাগিছে, এই কথাটো মানুহে যেতিয়া ভয় খাই থাকে তাৰপিছত ভেকচিনটো ল'ব, গতিকে সেই পাৰ্শ্বক্ৰিয়াটো তেওঁলোকৰ হৈ যোৱা যেনো লাগিব পাৰে। গতিকে ভয় নেখাই যদি লয়, হয়তো পাৰ্শ্বক্ৰিয়া একেবাৰেই আপোনালোকৰ অনুভৱ নহ'ব। হয় মেম, আপুনি যিখিনি কথা কৈছে সেইখিনি সঁচা বুলি আমি মানিও ল'ব লাগিব, কাৰণ আমি যিটো ভাবোঁ আমি তেনেকুৱাই হয়। আমাৰ সৈতে অলপ ছাবজেক্টিভ, অকণমান ছাবজেক্টিভ আৰু ভয়ে ভূত, ভয় খালে ভূতো দেখে মানুহে। হয় নিশ্চিতভাৱে। কিন্তু যদি মঙলবাৰৰ দিনটোত 162 জন লোকৰ দেহত কৰোণাৰ ভেকচিন প্ৰদান কৰা হৈছিলে, তেতিয়াহ'লে যোৱাকালি আৰু পৰহিৰ দিনটোত কিয় কোনো ধৰণৰ ভেকচিন এতিয়ালৈকে দিয়া নহ'ল? যদি ভেকচিনৰ আপোনালোকে যিটো কথা কৈছে যে ৰাজ্যত খুব সুন্দৰকৈ ভেকচিন প্ৰদান প্ৰক্ৰিয়া চলি আছে, কিন্তু আমি যদি সামগ্ৰিকভাৱে চাওঁ তেতিয়াহ'লে অৰুণাচলত এতিয়ালৈকে 7,307 গৰাকী মানুহক ইতিমধ্যে ভেকচিন প্ৰদান কৰা হৈছে, আনহাতে মণিপুৰতো 2,855 গৰাকীক প্ৰদান কৰা হৈছে, মেঘালয়ত 3,249 গৰাকীক, উত্তৰ পূৰ্বাঞ্চলতে একমাত্ৰ কম। কিন্তু আপুনি যদি বেলেগ ফালে চাই, ৰাজস্থানত এতিয়ালৈকে 237,137 জন লোকক ইতিমধ্যে ভেকচিন প্ৰদান কৰা হৈ গ'ল, তেতিয়াহ'লে অসমেই কিয় এতিয়ালৈকে ক্ষিপ্ৰতাৰে কৰিব পৰা নাই? মই ভাবোঁ যে আচলতে এটা আমাৰ সামূহিক যিটো এটা মানসিকতা, কালেক্টিভ কনচিয়াছনেছৰ কথা চাগে ইয়াতে আহিব। ক'ৰবাত নহয় ক'ৰবাত নিৰ্দিষ্ট কাৰণ এটা যদিও মই আঙুলিয়াই দিব নোৱাৰোঁ, তথাপিও ভাবোঁ যে মই এনেকুৱা কথা কিছুমান শুনিছোঁ, সেইকাৰণে আজি এইটো আলোচনা কৰিছোঁ। কিছুমানে কৈছে যে ভেকচিন ল'লেও মানুহে যিখিনি প্ৰট'কল বা যিখিনি নীতি নিৰ্দেশনা সেইখিনি মানি কিন্তু চলিবই লাগিব, যেনেকৈ মাস্ক পৰিধান কৰিবই লাগিব, সামাজিক দূৰত্ব বজাই চলিবই লাগিব, হাত দুখন পৰিষ্কাৰ কৰি ৰাখিবই লাগিব। এচাম মানুহে মই কওঁতে মই মোৰ কাণত পৰিছে আহি যে যদি ভেকচিন লৈও সেইবিলাক সাৱধানতা অৱলম্বন কৰিব লাগে তেতিয়াহ'লে ভেকচিন লৈনো কি লাভ হ'ব, তেনেকৈ কোৱাও শুনিছোঁ। সেইটো এক। দ্বিতীয় কথা হ'ল, মই ভাবোঁ যে আচলতে আমাৰ সমাজ হিচাপে এটা, মই যে ক'লোঁ কালেক্টিভ কনচিয়াছনেছ এটা থাকে, কালেক্টিভ চাইকি এটা থাকে, অৰ্থাৎ সামূহিক সচেতনতা বুলি ক'লেও ভুল নহ'ব, এটা ধৰণৰ চিন্তা চৰ্চা আছে। তাৰমানে এই ধৰণৰ ক'ৰবাত নহয় ক'ৰবাত আমি আগভাগ লোৱা নাই, কিন্তু তাৰ অৰ্থ এইটো নহয় যে এতিয়াও অসম যদিও পিছপৰি আছে, এতিয়া যিখিনি তথ্য আমাৰ হাতত আছে, তথাপিও মই নাভাবোঁ যে চিৰদিনেই অসম পিছপৰি থাকিব। হয়তো সজাগতা সিমান বঢ়া নাই, হয়তো মানুহে তাৰ প্ৰয়োজনীয়তা বোধ কৰা নাই, হ'ব পাৰে। বহু সময়ত এনেকুৱাও মানুহে ক'ব, এনেকুৱা কথাও কোৱা শুনিছোঁ মই যে ইতিমধ্যে বহুতে ক'ভিড পজিটিভ হ'ল, হৈ মানুহ ইমিউন হৈ গ'ল, অৰ্থাৎ তেওঁলোকে সেই ভাইৰাছটোক ৰোধ কৰিব পৰা ক্ষমতা তেওঁলোকৰ দেহত ইতিমধ্যে আহি গৈছে। গতিকে ভেকচিনে আকৌ নতুনকৈ কি দিব? ইতিমধ্যে আমি সেই শক্তি ইতিমধ্যে আমি পায়েই গৈছোঁ। গতিকে এনেকুৱা ধৰণৰ নানান ধৰণৰ চিন্তা চৰ্চা, নানান ধৰণৰ ভাৱধাৰা, এইবিলাকো ইয়াৰ লগত হয়তো অন্তৰ্ভুক্ত হৈ আছে। তথাপিও জনাইছোঁ যে যদি সমগ্ৰ দেশতেই এটা এনেকুৱা অভিযান আৰম্ভ হৈছে, তাৰ এটা নিৰ্দিষ্ট উদ্দেশ্য আছে, কাৰণ আছে, গতিকে আমি সকলোৱে সহযোগ কৰা উচিত আৰু যিখিনি নীতি নিৰ্দেশনা কোৱা হৈছে সেইখিনিও মানি চলা উচিত। কাৰণ উলংঘা কৰাটো সহজ, কিন্তু যদি নীতি নিৰ্দেশনা আছে, যদি কিবা এটা কথা চিন্তা কৰিছে চৰকাৰে, তাৰো কিন্তু এটা কিবা এটা মহৎ উদ্দেশ্য আছে, সেইটো আমি মনত ৰখা উচিত আৰু মানি চলা উচিত। আৰু এতিয়া মই ডক্টৰ দিগন্ত বৰ্মনৰ ওচৰলৈ যাম। ইতিমধ্যে ডক্টৰ সংগীতা দত্তই এটা কথা উল্লেখ কৰিলে যে ভেকচিনক লৈ পেলাই তেওঁ কিমান সুৰক্ষা হয়, তেওঁ কিমান সুৰক্ষিত, সেই বিষয়ে কৈছে মাস্ক পিন্ধিব লাগে, হাইজিন মেইনটেইন কৰিব লাগে, আমি সামাজিক দূৰত্ব বজাই ৰাখিব লাগে। কিন্তু আপুনি যিহেতু ক'ভিড ভেকচিন লৈছে, আপোনাৰ দেহত ইতিমধ্যে ক'ভিড ভেকচিনেশ্যন হৈ গৈছে, আপুনি ক'ভিডত আক্ৰান্ত হৈছিলে নে নাই? নাই, মই ক'ভিডত আক্ৰান্ত হোৱা নাই। ক'ভিডত আক্ৰান্ত হোৱাৰ বিপৰীতে কিন্তু আপুনি ক'ভিড ভেকচিনেশ্যন যেতিয়া কৰিছে, আৰু জিখাৰ কথা ইতিমধ্যে মেমে কৈছে যে পাৰ্শ্বক্ৰিয়া, আৰু আপুনি কৈছিলে যে পাৰ্শ্বক্ৰিয়া আপোনাৰ দেহতো দেখিছিলে, মাইনৰ পাৰ্শ্বক্ৰিয়া হৈছে, মাইনৰ পাৰ্শ্বক্ৰিয়া। ক'ভিড বৰ্তমান ক'ভিডৰ যি ভেকচিনেশ্যনৰ প্ৰক্ৰিয়া ইতিমধ্যে ৰাজ্য চৰকাৰে আৰম্ভ কৰিছে, বৰ্তমান অসমত যি দুইবিধ ভেকচিন দিয়া হৈছে, তেনে ক্ষেত্ৰত আপুনি কোনবিধ বেছি সুৰক্ষা বুলি ভাবে, সুৰক্ষিত? প্ৰথম কথা, মই বাইদেউ কৈছে যে ক'ভিড হোৱাৰ পিছতো আমি বাকী প্ৰিকচনখিনি ল'ব লাগিব নে নাই, তো এইটো এটা মাইথ হয় যে ক'ভিড হোৱাৰ পিছতো আমি প্ৰিকচনখিনি ল'ব লাগিব। কিয়ৰ কাৰণে? কাৰণ ক'ভিড ভেকচিন লোৱাৰ লগে লগে ক'ভিডৰ যিটো প্ৰটেকচন আছে, লগে লগে প্ৰটেকচনটো আহি নাযায়। ক'ভিড ভেকচিন এতিয়া দুইবিধ দিয়া আছে, এবিধ হ'ল অক্সফৰ্ডৰ ভেকচিন কোভিচিল্ড, আৰু আমাৰ ইণ্ডিজিনিয়াছ ভেকচিন এটা আছে ভাৰত বায়'টেকৰ কোভেক্সিন। চ' দুইটা ভেকচিন দুটা ড'জ হয়, তো মই এটা ড'জ ল'লোঁ এতিয়া, তো দুইটা ভেকচিন ইণ্ট্ৰামাস্কুলাৰ ল'ব লাগে 0.5 ml, দুটা 4 সপ্তাহ পিছত আকৌ ছেকেণ্ড ড'জটো ল'ব লাগে। আৰু যিহেতু এইটো নতুন ভেকচিন, ভেকচিনটো লোৱাৰ কিমান পিছত আৰু কিমানখিনি প্ৰটেকচন আহে সেইটো এতিয়াও পূৰা জানিব পৰা হোৱা নাই।
আর জানিব পৰা হলেও কোভিশিল্ডৰ কোৱা হৈছে এতিয়ালৈকে কোৱা হৈছে যে কোভিশিল্ডৰ প্ৰটেকচন ইফিকেচি হ'ল 70%। তাৰমানে তাৰ ইয়াৰ পৰা এইটো মই বুজাব বিচাৰিছোঁ যে 100 মানুহক যদি আমি কোভিশিল্ড দিওঁ দুটা ড'জ যোৱাৰ পিছত এইটো 70 মানুহৰ কাৰণে প্ৰটেক্টিভ হ'ব পাৰে। গতিকে কিন্তু তথাপিও এইটো সেই ভেকচিন লোৱা কথাটো হ'ল আমাৰ গাড়ীত ছিট বেল্ট মৰাৰ দৰে ছিট বেল্ট মাৰিলে যে আমাৰ এক্সিডেণ্ট নহ'ব সেইটো নহয়, কিন্তু তথাপিও আমি ছিট বেল্ট সদায় মাৰিবই লাগিব কাৰণ তেতিয়া আমাৰ এক্সিডেণ্ট হোৱাৰ চান্সটো কমি যায়। ভেকচিনটোও এনেকুৱা, ভেকচিন ল'লেই যে বেমাৰটো নহ'ব এনেকুৱা নহয়, চব ভেকচিনৰে এটা প্ৰটেক্টিভ ইফিকেচি থাকে। কিছুমান ভেকচিনৰ 95% থাকে, কিছুমান ভেকচিনৰ 80% থাকে, কিছুমান ভেকচিনৰ 70% থাকে, সেনেকৈ কোভিশ্বিল্ডৰ প্ৰটেক্টিভ ইফিকেচি 70%। গতিকে ভেকচিন লোৱাৰ পিছতো আমি যিটো আমাৰ প্ৰিকচন বুলি কয় SMS, চেনিটাইজাৰ, মাস্ক আৰু ছ'চিয়েল ডিষ্টেন্সিং, এইখিনি আমি ফ'ল' কৰি থাকিব লাগিব। যেতিয়া কৰোণা যেতিয়ালৈকে কৰোণা ভাইৰাছ থাকিব তেতিয়ালৈকে আমি এইখিনি ফ'ল' কৰি থাকিব লাগিব সামাজিক ঠাইত। দ্বিতীয়টো কথা আপুনি সুধিছে যে আমাৰ বাইদেউ কৈছে যে আমাৰ আপুনিও কৈছে যে আমাৰ ইয়াতে ভেকচিন কিহৰ কাৰণে কম হৈছে। প্ৰথম কথা কওঁ যে ভেকচিন লোৱাটো এইটো এটা চৰকাৰৰ ফালৰ পৰা এক্টিভ প্ৰচেছ, এটা এপ আছে কোৱিন বুলি কয়, এইটো কোৱিন এপত আপোনাৰ চৰকাৰে ৰেজিষ্ট্ৰেশ্যন কৰে। এতিয়া ফাৰ্ষ্ট ফেজত আমাৰ স্বাস্থ্যকৰ্মী আৰু ফ্ৰণ্টলাইন ৱৰ্কাৰক ভেকচিনটো দি আছে, ছেকেণ্ড ফেজত 50 বছৰৰ ঊৰ্ধৰ মানুহবিলাকক দিব, থাৰ্ড ফেজত 50 বছৰৰ তলৰ যাৰ কোমৰবিডিটি যেনেকৈ ডায়েবেটিছ আছে, দাদা ডায়েবেটিছ বিশেষজ্ঞ, ডায়েবেটিছ আছে, হাইপাৰটেনশ্যন আছে, সিহঁতক দিয়া হ'ব। গতিকে এই ভেকচিন লোৱা প্ৰচেছটো যে কম হৈছে, অমুক ৰাজ্যত কম হৈছে, অমুক ৰাজ্যত বেছি হৈছে, এইটো আমি তুলনা কৰিব নোৱাৰোঁ যিহেতু এইটো চৰকাৰে নিয়ন্ত্ৰণ কৰি আছে। অন্য ভেকচিনৰ দৰে এইটো নহয়, যেনেকৈ মই শিশুৰোগ বিশেষজ্ঞ হিচাপে আমাৰ ওচৰত শিশু কিছুমান আহে যে পেৰেণ্টছে আহে যে আজি আমাৰ শিশুটোক মিজেলছ ভেকচিনটো দিয়ক, এইটো সেনেকুৱা নহয়, আমি ইচ্ছা কৰি যাব নোৱাৰোঁ। এইটো চৰকাৰৰ পৰা কোৱিন নামৰ এটা এপ আছে, এই এপটোত ৰেজিষ্ট্ৰেশ্যন চৰকাৰে কৰি দিছে, আমাৰ ৰেজিষ্ট্ৰেশ্যন কৰিছে, আমাৰ পেন কাৰ্ড লৈ কিনে সেনেকৈ মোক ৰাতিপুৱা মেছেজ দিছে যে আজি ৰাতিপুৱা 9টাৰ পৰা 6টাৰ ভিতৰত গুৱাহাটী মেডিকেল কলেজত আপোনাৰ ভেকচিনৰ সময় নিৰ্ধাৰণ কৰাইছে, এনে সেনেকৈ আটাইবিলাককে মাতিব। তো এইটো এটা ষ্টেপ বাই ষ্টেপ প্ৰচেছ, গতিকে কোনদিনা কিমান ভেকচিন হ'ব এইটো চৰকাৰে নিজৰ লজিষ্টিক আৰু বাকী সিহঁতৰ যিখিনি হেৰি আছে, আজি ইমানখিনি ভেকচিন আমি উলিয়াম, কল্ড ষ্টৰেজৰ পৰা ইমানখিনি মানুহক দিম, সিহঁতে চৰকাৰে কণ্ট্ৰল কৰি আছে নিজৰ সুবিধামতে। গতিকে এইটো সিহঁতে কৰিব লাগিব, এইটো প্ৰথম ফেজত ফ্ৰণ্টলাইন ৱৰ্কাৰক স্বাস্থ্যকৰ্মীক এনেকৈ দিছে। সেইকাৰণে কেতিয়াবা কোনোবা দিনা কম হ'ব পাৰে ভেকচিন, কোনোবা দিনা বেছি দিব পাৰে, সেইটো হয়। আৰু দাদাই কৈছে যে প্ৰথম দিনা প্ৰথমতে আমাৰ যিবিলাক স্বাস্থ্যকৰ্মী, কিছুমান সন্মানযোগ্য স্বাস্থ্যকৰ্মী যেনেকৈ সুভাষ খান্না ছাৰক মাতিছে, আমাৰ উমেশ শৰ্মা ছাৰক মাতিছে, সিহঁতক প্ৰথম দিনা দিছে যাতে ছ'চাইটিত এই মেছেজটো যাব পাৰে যে আমি ভেকচিন লৈছোঁ, গতিকে দিছ ভেকচিন ইজ ট'টেলি ছেফ। হয়, নিশ্চিতভাৱে ডক্টৰ দিগন্ত বৰ্মন। আৰু বৰ্তমান আমাৰ সৈতে যিহেতু ডক্টৰ প্ৰণৱ পাঠক আছে আৰু তেওঁ এগৰাকী ডায়েবেটিচিয়ান হয়, গতিকে তেওঁ জানে ডায়েবেটলজি কেনেকৈ আচলতে তেওঁলোকে নিয়ন্ত্ৰণ কৰিব লাগে। গতিকে আপোনাৰ পৰা ছাৰ পোনপটীয়াকৈ মই জানিব বিচাৰিম, যিহেতু কোভিড ভেকচিন যেতিয়া ওলাইছে ৰাজ্যত এতিয়া খুব লেহেম গতিৰে চলি থকা বুলি মই বাৰে বাৰে উল্লেখ কৰিছোঁ, কিন্তু তেনেক্ষেত্ৰত যিসকল লোকৰ দেহত ডায়েবেটিছ আছে বা যিসকল হাইপাৰ টেনশ্যনত ভুগি আছে বা কিডনী ডিজিজ আছে, তেনে লোকসকলৰ ক্ষেত্ৰত এই ভেকচিনটো আচলতে কেনেকৈ লোৱা হ'ব লাগে? হয়, ডায়েবেটিছ হওক বা হাইপাৰটেনশ্যন হওক বা কিডনি ডিজিজ হওক, এইবোৰ যিসকল ৰোগীৰ এই বেমাৰবোৰ আছে তেওঁলোকৰ এটা বস্তু মই উল্লেখ কৰিব বিচাৰোঁ যে তেওঁলোকৰ যিখিনি ৰোগত আক্ৰান্ত হৈ আছে, যদি চুগাৰ আছে বা ডায়েবেটিছ বা প্ৰেছাৰ আছে, এটা নিৰ্দিষ্ট ৰেঞ্জৰ ভিতৰত থাকি পেলাই ভেকচিনটো লোৱাটো উচিত। এজন ৰোগীৰ যাৰ চুগাৰ 600 হয়, 700 হয় বা ডায়েবেটিক এমাৰ্জেঞ্চিত তেওঁ হস্পিটেলত আহিছে, ধৰক ডায়েবেটিক কিটোচিডচিছ হয় বা কেতিয়াবা হাইপ'গ্লাইচেমিয়া অতিমাত্ৰা চুগাৰ কমি গৈছে, তো তেনেক্ষেত্ৰত ভেকচিনটো সেই অলপ ৰখি পেলাই যেতিয়ালৈকে তেওঁৰ এটা ষ্টেবল কণ্ডিশ্যনত আহে বা যেতিয়া তেওঁৰ চুগাৰটো নিয়ন্ত্ৰণ হয় সেই তেতিয়া তেওঁ লোৱাটো উচিত। ঠিক সেইদৰে যিসকল লোক ধৰক হাইপাৰ টেনশ্যন আছে, খুব বেছি প্ৰেছাৰ, বেছি দুখ হৈ আছে, সিষ্টলিক বা তলৰ ডায়াষ্টলিক 120-130, তেনেস্থলত লোৱাত কৰি তেওঁলোকে যেতিয়া নিজৰ প্ৰেছাৰটো নিয়ন্ত্ৰণত ৰাখি পেলাই লয়, তেতিয়া মই ভাবোঁ যে ভেকচিনটো বেছি উপকাৰী। ঠিক সেইদৰে কিডনী ডিজিজসকল ৰোগীসকলো নিজৰ চিকিৎসকৰ নেফ্ৰলজিষ্টৰ পৰামৰ্শ অনুযায়ী এই ভেকচিনবোৰ ল'ব লাগে। এটাই কথা এইখিনিতে মই উল্লেখ কৰিব বিচাৰোঁ যে খুব হাবাধৰি খাব নালাগে, এটা খুব পেনিক ছিষ্টেম হ'ব নালাগে যে মই ভেকচিনটো আজিয়ে ল'ব লাগিব। প্ৰথমতে নিজৰ দেহাটো সুৰক্ষিত কৰি ৰাখিব লাগিব, যদি কিবা ইনফেকশ্যন হৈ আছে বা কোনো ধৰণৰ এটা আনকণ্ট্ৰল চুগাৰ হৈ আছে তেতিয়া অলপ ৰখি পেলাই যেতিয়া আপোনাৰ চুগাৰ হওক প্ৰেছাৰ হওক এইখিনি নিয়ন্ত্ৰণত আহে তাৰপিছত আপুনি ভেকচিনটো ল'লে অলপ বেছি ভেকচিনটো এফিকেচিয়াছ হ'ব বুলি মই ভাবোঁ। এইখিনিতে আৰু এটা কথা মই আপোনাক ক'ব বিচাৰোঁ যে
ইট ইজ টু আৰ্লি টু কমেণ্ট যে অসম এতিয়া পিছ পৰি আছে, কাৰণ আমাৰ ভেকচিনেশ্যন প্ৰচিডিয়াৰটো জাষ্ট আৰম্ভহে হৈছে 16 তাৰিখৰ পৰা, আজি হ'ল 29 তাৰিখ, তো ইট ইজ জাষ্ট 2 উইকছ, দুসপ্তাহ। তো এইটো সময়তে আমি এটা কম্পেয়াৰ কৰা যে আমি বাকী ৰাজ্যতকৈ পিছ পৰি আছোঁ কোৱাটো ঠিক নহ'ব বুলি মই ভাবোঁ। কিন্তু যেনেকৈ আমাৰ সময় গতি আগবাঢ়ি যাব, মই ভাবোঁ মানুহে ভেকচিনটো আঁকোৱালি ল'ব আৰু খুব সোনকালেই আমাৰ অধিক মানুহে, চিকিৎসকে হওক, স্বাস্থ্যকৰ্মীয়ে হওক বা আন জেনেৰেল পপুলেশ্যনে হওক, ভেকচিনটো ল'ব। আৰু ভেকচিনৰ তেতিয়া আমাৰ যিসকল লোকে এতিয়া যি কম হৈ আছে আমাৰ কাউণ্টটো, সেই কাউণ্টটো নিশ্চয় বাঢ়ি যাব। সেইখিনিতে মই কথা এটা এড কৰিম নেকি, দাদাই যেনেকৈ কৈছে ডায়েবেটিছ হাইপাৰটেনশ্যন, তাৰ মই এটা কথা এড কৰোঁ। কিছুমান মানে কমন মানুহে আমাক সুধিছে মোৰ ডায়েবেটিছ আছে, হাইপাৰটেনশ্যন আছে, মই ভেকচিনটো যম জানো কাৰণ মোৰ বেমাৰ আছে। তেতিয়া মই এইটো কথাত জোৰ দিব বিচাৰোঁ যে যাৰ ডায়েবেটিছ আছে, হাইপাৰটেনশ্যন আছে, সিহঁতৰ কাৰণে ভেকচিনটো বেছি জৰুৰী। কাৰণ আমি জানো যে ক'ভিড যিটো বেমাৰ আছে, এইটো যাৰ কোমৰবিডিটি আছে, কোমৰবিডিটি মানে কি, ক'ভিডৰ যুগত যদি বেলেগ বেমাৰ থাকে তেতিয়া বেমাৰটো বেছি ছিভিয়াৰ হয়, বেছিকৈ আক্ৰান্ত একে পৰিমাণতে হয় কিন্তু তাৰ বেছি ছিভিয়াৰ হয়। গতিকে যাৰ ডায়েবেটিছ আছে, হাইপাৰটেনশ্যন আছে, কিডনি ডিজিজ আছে, তাৰ কাৰণে ভেকচিনটো অতিকৈ আৱশ্যক হয়। দাদাই কোৱাৰ দৰে এইটো কণ্ট্ৰল কৰি লোৱাৰ পিছত ল'ব লাগিব, কিন্তু তাৰ কাৰণে ভেকচিনটো আমাতকৈও যাৰ ডায়েবেটিছ হাইপাৰটেনশ্যন নাই তাত সেই মানুহতকৈ বেছিকৈ জৰুৰী। মানে এই ভুল ধাৰণাও থাকিব নালাগে যে মোৰ ডায়েবেটিছ আছে গতিকে মই ভেকচিন ল'ব নোৱাৰোঁ বা মোৰ প্ৰেছাৰ আছে মই ভেকচিন ল'ব নোৱাৰোঁ। এই আপোনাৰ অসুখটোক নিয়ন্ত্ৰণতভাৱে ৰখাৰ পিছত আপোনালোকে ভেকচিনটো ল'ব পাৰে। মানে ছাৰ আপুনি যেনেকৈ উল্লেখ কৰিছে, তাৰমানে এতিয়া সাধাৰণ লোকৰ বাবে ভেকচিনটো যিমান সুৰক্ষিত, ঠিক তেনেকৈ যিসকল লোক এনেকুৱা ৰোগত তেওঁলোকে ভেকচিন ল'ব পাৰে। হয়, আৰু মই এতিয়া ডক্টৰ সংগীতা দত্তৰ ওচৰলৈ যাব বিচাৰিম। মেম, আমি উল্লেখ কৰিছিলোঁ যে ৰাজ্যত 215,000 ভেকচিন আহিছিলে, আৰু সেই ভেকচিনসমূহ আচলতে কেনেধৰণে ৰখা হয়, কেনেধৰণৰ হাইজিন মেইনটেইন কৰা হয়, আপুনি সেই সন্দৰ্ভটোত কি ক'ব? কাৰণ কি ইমানখিনি সামগ্ৰী একেলগে আহিছে আৰু সেই বস্তুখিনি কেনেকৈ ৰখা হৈছে, আপুনি কি অনুমান কৰে? আচলতে যিকোনো ভেকচিনৰে, কেৱল ক'ভিড ভেকচিনেই নহয়, তাৰ কিছুমান ৰখাৰ কিছুমান নীতি আকৌ নীতি নিয়ম থাকে। কিমান টেম্পাৰেচাৰত ৰাখিব বা কিমান দিনলৈকে থাকিব, শ্বেল্ফ লাইফ বুলি কোৱা হয় ভেকচিনৰ। গতিকে যদিও এইটো একেবাৰে নতুন ভেকচিন, যিমানখিনি মই জানো, আনে যদি কোনোবাই বেলেগে জানে বেলেগ কথা, কিন্তু ছমাহ হ'ল তাৰ মানে তাৰ ডিউৰেশ্যন, সিমানখিনিহে, সিমান এটা ছমাহ সময়হে ভালে থাকে ভেকচিনটো, আৰু 2-8 ডিগ্ৰীৰ ভিতৰত তাক ৰাখিবলগীয়া হয়, ৰখাটো দৰকাৰী। গতিকে তাৰ কাৰণে যেনেকৈ অন্য ভেকচিনৰ ক্ষেত্ৰত ভেকচিন কেৰিয়াৰ থাকে, তেনেকুৱা আমাৰ কিছুমান সা সঁজুলি আছে, কিছুমান সুবিধা আছে, তেনেকৈ এই ভেকচিনৰ কাৰণেও আছে। আৰু লগতে অলপ আগতে আলোচনা কৰা কথাটোৰ আঁত ধৰি মই আৰু এষাৰ কথা ক'ব বিচাৰিছোঁ। মধুমেহ, উচ্চ ৰক্তচাপৰ কথা কোৱা হৈছিলে যে সেইটো সুস্থিৰ অৱস্থালৈ আনি পেলাই ভেকচিনটো দিব লাগে, আৰু সেইখিনি মানুহৰ কাৰণে আৰু বেছিহে প্ৰয়োজনীয়। ইয়াতে ইমিউন কম্প্ৰমাইজড পেচেণ্টৰ কথা আহে, অৰ্থাৎ যিসকল ৰোগীৰ এনেকুৱা কিবা এটা ৰোগত তেওঁলোক ভুগি আছে যে তেওঁলোকে বেমাৰ ৰোধ কৰিব পৰা ক্ষমতা তেওঁলোকৰ ইতিমধ্যে কম হৈ আছে, যেনেকৈ আমি HIV/AIDS-ৰ কথা ক'ব পাৰোঁ, বা তেওঁলোকে কিছুমান ষ্টেৰইড লৈ আছে চিকিৎসা হিচাপে, বিভিন্ন সমস্যাত ৰুমেটয়ড আৰ্থ্ৰাইটিছত ল'বলগীয়া হয় বা অন্যান্য কিছুমান মেডিকেল কণ্ডিশ্যন বা তেনেকুৱা সমস্যাত ল'বলগীয়া হয়। যদি এজন ব্যক্তিৰ অন্য ঔষধৰ ফলত বা কিবা এটা ৰোগৰ ফলত তেওঁ ইতিমধ্যে ইমিউন কম্প্ৰমাইজড হৈ আছে, অৰ্থাৎ তেওঁৰ বেমাৰ ৰোধ কৰিব পৰা ক্ষমতাটো কমি আছে, তেতিয়াহ'লে কিন্তু ভেকচিনটো লোৱাৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিব লাগিব। হয়তো ল'ব নোৱাৰিবও পাৰে, সেইটো চিকিৎসকৰ পৰামৰ্শ লৈহে ল'ব লাগিব। গতিকে গোটেইখিনি কথা চালি জাৰি চোৱাটো খুব দৰকাৰ। যেনেকৈ আমি অপ্ৰয়োজনীয়ভাৱে ভয় খাই ভেকচিনৰ পৰা পলোৱা উচিত নহয়, ঠিক তেনেধৰণে ভেকচিনটোৰ বিষয়ে ভালকৈ জানি, আৰু কেতিয়াবা যদি নিৰ্দিষ্ট কিবা এটা ৰোগ কোনোবা এজনৰ আছে, তেওঁৰ নিজৰ চিকিৎসকৰ পৰামৰ্শ লৈহে যাতে আগবাঢ়ে, সেইটোও খুব দৰকাৰী কথা। হয়, আৰু মই এতিয়া ডক্টৰ ৱালিউল ইছলামৰ ওচৰলৈ যাম। ছাৰ, আমি যেতিয়া ক'ভিড একদম প্ৰথমতে আহিছিলে অসমত, সেইখিনি সময়ত আমি খুব মাস্ক পিন্ধিছোঁ, সামাজিক দূৰত্ব আমি নিয়ন্ত্ৰণ কৰিছোঁ, আমি যেতিয়াই ওলাই গৈছোঁ বাহিৰত আমি প্ৰত্যেকজন মানুহক আমি দেখা পাওঁ মাস্ক পৰিধান কৰে। কিন্তু যেতিয়াই ভেকচিনেশ্যন আহিলে তেতিয়াৰ পিছত সামাজিক দূৰত্বটো নাই, ধোঁৱাচাঙত উঠিছে, তাৰ উপৰি মাস্ক কোনেও আজিকালি নিপিন্ধে। কি কয় ছাৰ আপুনি, এতিয়া কি ক'ভিড সংক্ৰমণ বন্ধ হৈ গৈছে নেকি, নে আমি ৰোধ কৰিব পাৰিছোঁ ক'ভিড সংক্ৰমণ? সংক্ৰমণ এতিয়ালৈ বন্ধ হোৱা নাই। মানুহবোৰ যদিও ভাবিছে যে ভেকচিন লৈছোঁ আৰু আমি এতিয়া ইমিউন, এতিয়ালৈকে সেই টাইম পোৱাহাই নাই। আমি ভেকচিন লোৱা কিমান দিন হৈছে বাৰু? January 3 তাৰিখৰ পৰা জাষ্ট এইটো বস্তু আৰম্ভ হৈছে যে ভেকচিন ল'ব পাৰে। সকলোৱেতো লওঁ নাই এতিয়া, সকলোৱে লোৱাও নাই, আৰু ভেকচিন লোৱাৰ পাছত আকৌ ছেকেণ্ড ড'জ ল'ব আছে, ইটছ এ লং প্ৰচেছ। তেতিয়ালৈকেতো মাস্ক পিন্ধিবই লাগিব, ডেটছ মাষ্ট। হাত ভালদৰে ধুব লাগিব, চেনিটাইজ কৰিব লাগিব, সামাজিক দূৰত্ব মেইনটেইন কৰিব লাগিব, ডেটছ মাষ্ট। যেনেকৈ প্ৰথমত যেনেকুৱা এটা আমাৰ এটা
কি আছিলে মানে ভয় এটা আছিলে, এতিয়া চেম ভয়টোৱে আছে, কিন্তু মানুহবোৰে ইমানটো পাত্তা দিয়া নাই নানো কিয়। কিন্তু এতিয়া এতিয়াও কিন্তু মাস্ক পিন্ধাটো পূৰা দৰকাৰী আৰু সামাজিক দূৰত্বটো দৰকাৰী হৈ আছে। মই এটা অনুমান কৰিব পাৰিছোঁ যে ভেকচিন অহাৰ পিছত কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে মানুহবোৰ যেন অসচেতনহে হৈ গৈছে। মানুহবোৰে এনেকৈ হয়তো ভাবি লৈছে যে ভেকচিন আহিছে, এতিয়া কৰোণা আমি প্ৰতিৰোধ কৰিব পাৰিম। যেতিয়া বেমাৰটো আহে তেতিয়া সেইখিনি সময়ত প্ৰতিৰোধ কৰা, আমি যিমান দূৰ জানো এজন মানুহে যদি কভিডত আক্ৰান্ত হয় তেতিয়া বোলে তেওঁ যেতিয়া সেই যুদ্ধটোৰ পৰা জিকে তেতিয়া তেওঁৰ বডিটো হাইলি ইমিউন হয়। অঁ, এটা পৰিমাণে ইমিউন হয়, কিন্তু কি হৈছে আমি ৱৰ্ল্ড ৱাইড যিটো আমি ষ্টাডি কৰি পাইছোঁ যে কভিড আকৌ হয়। হয়, তেনেকুৱা নহয় যে কভিডখিনি আপোনাৰ আপোনাৰ আহিছে এণ্টিবডি ফৰ্ম হৈছে সেইটো চিৰকালৰ থাকিব, জীৱনজোৰা ইমিউনিটি নহয়। কিন্তু সেইটো আপুনি পুনৰবাৰ আক্ৰান্ত হ'ব পাৰে, হ'ব পাৰে, হৈছেও মানে হৈছেও মানে। খালি এটা বস্তু এতিয়ালৈকে আমি যিটো ষ্টাডি কৰি পাইছোঁ যে প্ৰথমবাৰ যিমান ইণ্টেন্সত হয় ছেকেণ্ড টাইম সিমান ইণ্টেন্সত নহয় বস্তুটো, সেইটোৱে গম পাইছোঁ। আদাৰৱাইজ হয় মানে ৰিপিটেডলি হয় এইটো বস্তু, আৰু সেইটো বস্তু জাষ্ট বিকজ তেওঁৰ ইমিউনিটিটো ষ্ট্ৰং হোৱাৰ কাৰণে হয় নেকি? নহয়, ইয়াত ইমিউনিটি বুলি নাই, ইয়াত এণ্টিবডি লৈ কথা আছে। আৰু ইমিউনিটিটো এটা আগৰ পৰা এটা আমাৰ এটা বস্তু থাকে, এটা নতুন ভাইৰাছ আহিলে আমাৰ বডি এটা একচেপ্ট কৰিবলৈ এটা এটা ইমিউন এটা ইমিউন ছিষ্টেম এইটো বস্তু কাম কৰে। যিটো বস্তু একচুৱেলি আমি যি আমি এতিয়া ভেকচিন লৈ যিটো আমি ষ্টাডি কৰিছোঁ যে আমি ভেকচিনটো কিয় লওঁ, ভেকচিনত সেই যিটো ভাইৰাছ সেইটো ডেড, সেই ডেড ভাইৰাছটো আমি গাত ভৰাই দিওঁ, যাতে সেই ডেড ভাইৰাছটোৱে আমাৰ ইমিউন ছিষ্টেমটোক উঠাই দিয়ে, উঠাই পেলাই কয় যে এনেকুৱা এটা বস্তু আহি আছে, আপুনি মোৰ নিচিনা বস্তু আহিলে এইটো মাৰি পেলাব। হয়, সেইটোৱে কনচেপ্ট। তে সেই বস্তুটো আহে, কিন্তু এই যে ভেকচিনটো যে আমি লৈছোঁ এতিয়া, এই ভেকচিনটো আমাক কিমান ৰিপিটেডলি ল'ব লাগিব আমি এতিয়ালৈ গম পোৱা নাই দেই। কাৰণ যিহেতু আমি গম পাইছোঁ যে এবাৰ ক'ভিড হোৱাৰ পিছত আকৌ ক'ভিড হৈছে ছেম পাৰ্চনটো, গতিকে সেই বস্তুটো এটা ডাঙৰ কুৱেশ্যন এটা আছে যে ভেকচিনটো লোৱাৰ পিছত চিৰকালৰ কাৰণে হ'বনে নাই, আমি কিমান বছৰৰ পিছে পিছে ল'ব লাগিব এইটো, এতিয়ালৈ সেই ষ্টাডিটো অহা নাই। এইটো কাৰণ সেইটো ইন দ্য প্ৰচেছ হ'ব, কাৰণ আমি জাষ্ট ভেকচিনটো এতিয়া লৈছোঁ, আমাৰ ষ্টাডি হ'ব এতিয়া কেনেকুৱা, এতিয়া চবে কেনেকৈ একচেপ্ট কৰে বা সেই ভেকচিনটো কিমান কিমানখিনি থাকে আমাৰ বডিত সেইটো বস্তু। আৰু আচলতে ক'ভিড বস্তুটো ভাইৰাছটো ইমানেই নতুন, 2020ৰ আগতে আমি ক'ভিডৰ বিষয়ে নাজানিছিলোঁ, গতিকে যদিও আমি সৰলীকৰণ কৰি কওঁ বা আমি তেনেকুৱা দেখিছোঁ যে এবাৰ ক'ভিডৰ দ্বাৰা আক্ৰান্ত হোৱাৰ পিছত আকৌ হৈছে মানুহৰ, গতিকে ইমিউনিটি অৰ্থাৎ সেই ক'ভিড ৰোধ কৰিব পৰা ক্ষমতাটো চিৰজীৱন নাথাকে, কিমান দিনলৈ থাকে সেইটোও নাজানো, কাৰণ বৈজ্ঞানিক গৱেষণা এতিয়াও চলি আছে। ইমান কম সময়ৰ ভিতৰত, এটা বছৰৰ ভিতৰত ইমানখিনি কথা কোৱাটো খুবেই কঠিন, অসম্ভৱ আচলতে, কনক্লুচিভ আমি হ'ব নোৱাৰোঁ। কিন্তু তথাপিও যিখিনি আমি এতিয়া জানো, যিখিনি গৱেষণা চলি আছে তাৰ ভিত্তিত আমি যিখিনি কথা জানো সেইখিনি আমি মানি চলা উচিত। যেনেকৈ আৰু এটা কথা, অল্প বিদ্যা ভয়ংকৰী, কাৰণ ইতিমধ্যে ইয়াতে থকা এজন বক্তাই তেখেতে উল্লেখ কৰিছে যে 70% ইমিউনিটি পোৱা যায় ক'ভিড ভেকচিনৰ দ্বাৰা। কিছুমান বেলেগ ভেকচিন, ক'ভিডৰ কথা কোৱা নাই, অন্য ৰোগৰ ভেকচিনৰ ক্ষেত্ৰত বেছি ইমিউনিটি পাব পাৰে, গতিকে 70% মানে 30% মানুহে কিন্তু ভেকচিন লৈও তেওঁলোকৰ সম্ভাৱনা থাকিব। কিন্তু তাৰ অৰ্থ এইটো নহয় যে তেওঁলোকে ভেকচিন নল'ব, আৰু লগতে কিয় সেই বাকী মাস্ক পৰিধান কৰা বা সামাজিক দূৰত্ব বজাই চলা বা হাত দুখন পৰিষ্কাৰ কৰি ৰখাৰ কথা কোৱা হৈছে, যাতে আমি সেই 100% নিব পাৰোঁ, যাতে প্ৰত্যেকজন মানুহ সুৰক্ষিত হৈ থাকিব পাৰে, যাতে কোনো মানুহৰ এই ৰোগটো নহয় আৰু কোনো মানুহে যাতে প্ৰাণ হেৰুৱাবলগীয়া নহয় বা তেওঁলোকৰ অন্যান্য ৰোগৰ ফলত তেওঁলোকৰ জটিলতাৰ সৃষ্টি নহয় জীৱনত আৰু তেওঁলোকৰ স্বাস্থ্যত। গতিকে এই 70%টো 100% কৰিবৰ কাৰণে আমি সজাগ হ'বই লাগিব, সচেতন হ'বই লাগিব আৰু প্ৰত্যেকটো কথা আখৰে আখৰে পালন কৰিব লাগিব। যদি আপুনি মই ভাবিছোঁ যে আনৰ ক'ভিড হয় মোৰ নহয়, মিছা কথা, আমাৰ সকলোৰে হ'ব পাৰে। যদি আপুনি মই ভাবিছোঁ যে আমাৰ আগতে হৈ গৈছে, মই ইমিউন হৈছোঁ, গতিকে মোৰ আকৌ এবাৰ নহ'ব, মিছা কথা, বহুবাৰ এনেকুৱা হৈছে যে এবাৰ হোৱাৰ পিছত আকৌ দ্বিতীয়বাৰ আক্ৰান্ত হৈছে আৰু কেইবাৰ আক্ৰান্ত হ'ব পাৰে এতিয়াও আমি ক'ব নোৱাৰোঁ, কিয়নো গৱেষণা এতিয়াও চলি আছে। গতিকে এনেকুৱা আনকি আমি এনেকুৱা কথাও জানো যে মাজতে আজি কিছু মাহৰ আগতে, ঠিক আৰম্ভণিতে নহয়, তেতিয়া আমি শুনিবলৈ পালোঁ যে ইউৰোপত নতুনকৈ ল'ৰা ছোৱালীবিলাক এনেকুৱা এটা ৰোগৰ কিছুমান এনেকুৱা লক্ষণ ল'ৰা ছোৱালী শিশুসকলৰ ক্ষেত্ৰত দেখা গৈছে ক'ভিডৰ দ্বাৰা আক্ৰান্ত, যিবিলাক লক্ষণ আগতে দেখা যোৱা নাছিলে, নতুনকৈ আকৌ নতুন লক্ষণ লৈ ভাইৰাছটো আহিল। গতিকে এটা ভাইৰাছৰ কিছুমান পৰিৱৰ্তন হয়, মিউটেশ্যন হয়, গতিকে এই ক্ষেত্ৰত কেতিয়া এই ভাইৰাছটোৱে কি ৰূপ ধাৰণ কৰে, কেনেধৰণে আমাক আকৌ আমি এতিয়া ভাবিছোঁ যে আমি নিয়ন্ত্ৰণ কৰিছোঁ, কিন্তু এনেকুৱাও হ'ব পাৰে খুব মানে ভৱিষ্যতলৈ যে আমি যদি সাৱধান নহওঁ আকৌ ভাইৰাছ
ভাইৰাছটোৱে আমাক নিয়ন্ত্ৰণ কৰি থাকিব গতিকে এনেকুৱা পৰিস্থিতিৰ যাতে দ্বিতীয়বাৰ আমি সন্মুখীন হ'বলগীয়া নহয় তাৰ বাবে আমি সদায় সজাগ থাকিব লাগিব সচেতন থাকিব লাগিব আৰু আখৰে আখৰে নীতি নিৰ্দেশনাসমূহ পালন কৰি চলিব লাগিব হয় নিশ্চিতভাৱে মই এবাৰ ডক্টৰ প্ৰণৱ পাঠকৰ ওচৰলৈ এবাৰ যাম যিহেতু আমাৰ সময়ো শেষ হৈ আহিছে গতিকে প্ৰণৱ পাঠক আপোনাৰ পৰা পোনপটীয়াকৈ আমি জানিব বিচাৰিম যিহেতু মেমে ইতিমধ্যে উল্লেখ কৰিছে যে আমি প্ৰত্যেকটো নীতি নিৰ্দেশনা আচলতে আখৰে আখৰে পালন কৰিব লাগে আৰু আপুনি এই ক্ষেত্ৰত কি কয় কিয়নো ভেকচিনেশ্যন লোৱাৰ পিছতো যদি আপোনাৰ দেহত ক'ভিড আপোনাৰ দেহত যদি ধৰা পৰে তেনে ক্ষেত্ৰত আপোনাৰ মতামত কি ভেকচিন লোৱাৰ পিছত ক'ভিড আকৌ হয়তো হ'ব পাৰে সেইটো বাইদেউ অলৰেডি কৈছে সেইটো কোনো অস্বাভাৱিক কথা নহয় সেইকাৰণে যিখিনি আমাক নিয়ম নীতি মানি চলিব কৈছে মাস্ক পৰিধান কৰিব দিছে সামাজিক দূৰত্ব মেইনটেইন কৰিব দিছে বা ঘনাই ঘনাই হাত ধুব দিছে এইখিনিয়ে আমি নিয়ম মানি চলিবই লাগিব কিন্তু দেখা গৈছে যে এতিয়া ভেকচিন অহাৰ পিছত মানুহৰ মাজত এটা মিছকনচেপশ্যন বুলিয়ে ক'ম মই যে ভেকচিনটো আহিছে এতিয়া আমি এইখিনি মানি নচলিলেও হয়তো হৈ যাব বা কাৰোবাৰ অলৰেডি ক'ভিড হৈছে গতিকে হয়তো বহুত মানুহৰ এটা ভুল ধাৰণা আছে যে তেখেতৰ দ্বিতীয়বাৰ ক'ভিড নহ'বও পাৰে মানে তেওঁ এটা মনত ভাব লৈছে যে লাইফ লং ইমিউনিটি পাই গৈছে কিন্তু এইটো কথা নহয় যে লাইফ টাইম ইমিউনিটি এবাৰ ক'ভিড হোৱাৰ পিছত পোৱা যায় গতিকে এই ক্ষেত্ৰত আমি আৰু আগবাঢ়ি যাব লাগিব যাতে আমি এই ক'ভিডৰ যুদ্ধখনত জয় হ'ব পাৰোঁ আমি সজাগ আৰু সচেতন হ'ব লাগিব আমি মানুহৰ মাজত এই মেছেজটো দিবই লাগিব যে আপোনালোকক যিখিনি চৰকাৰে নীতি নিয়ম মানি চলিব দিছে যিখিনি ৰুলছ এণ্ড ৰেগুলেশ্যনছ দিছে সেইখিনি আপোনালোকে আখৰে আখৰে পালন কৰক তেতিয়াহে আমি সকলোৱে মিলিজুলি এই ক'ভিডৰ যুঁজখনত আমি জয়ী হ'ব পাৰিম গতিকে মাস্ক এতিয়াও আমাৰ বাবে প্ৰয়োজনীয় হয় নিশ্চিতভাৱে আৰু একেবাৰে শেষবাৰৰ বাবে মই ডক্টৰ দিগন্ত বৰ্মনৰ ওচৰলৈ আহিব বিচাৰিম যিহেতু ছাৰ আপুনি কিছু সময় পূৰ্বে উল্লেখ কৰিছিলে যে আপুনি এটা ড'জ লৈছে আৰু এটা ড'জ আপোনাৰ এই পৰ্যন্ত ল'বই আছে তেনে ক্ষেত্ৰত আপুনি এটা ভেকচিন ইতিমধ্যে আপোনাৰ দেহত আপুনি লৈছে সেই প্ৰক্ৰিয়া আপোনাৰ দেহত আছে আৰু যিটো দ্বিতীয়টো ভেকচিন আছে যিহেতু দুটা ভেকচিন বৰ্তমান অসমত উপলব্ধ তেনে ক্ষেত্ৰত সেইটোৰ প্ৰক্ৰিয়াটো কেনেকুৱা হয় আপুনি যিটো কৈছে যে আপুনি ইয়াতে দুটা ড'জ ল'ব লাগে সেইটোৰ কেনেকুৱা হয় আচলতে প্ৰক্ৰিয়াটো কেনেধৰণে ল'ব লাগে সেইটো হয় তো পৃথিবীজুৰি ক'ভিড ভেকচিন পঞ্চাছটাতকৈ বেছি ট্ৰায়েল চলি আছে যে ভাৰতবৰ্ষত ড্ৰাগছ কণ্ট্ৰল জেনেৰেল অফ ইণ্ডিয়াই দুটা ভেকচিন এপ্ৰুভ কৰিছে এটা মই ক'লোঁ ক'ভিচিল্ড আৰু এটা ক'ভেকচিন আপুনি যেনেকৈ কৈছে মই প্ৰথম ড'জটো এটা ভেকচিনৰ লৈছোঁ নেক্সট ড'জটো ল'ব লাগে 4-6 সপ্তাহ পিছত আৰু কিবা কাৰণত 4-6 সপ্তাহ যদি দেৰি হয় তেতিয়া 12 সপ্তাহলৈকে যাব পাৰি তো প্ৰথম ড'জটো যদি এটা ধৰক মই ক'ভিচিল্ডৰ প্ৰথম ড'জটো যদি লৈছোঁ নেক্সট ড'জটো ক'ভিচিল্ডে ল'ব লাগিব মানে ছেম ভেকচিনটোৱে তাৰমানে ছেম ভেকচিনটোৰে দুটা ড'জ এনেকুৱা নহয় যে প্ৰথম ড'জটো মই ক'ভিচিল্ড লৈ কিনে নেক্সট ড'জটো ক'ভেকচিন ল'ব পাৰিম এনেকুৱা নহয় যে কাৰোবাক ক'ভিচিল্ড দিয়া হয় কাৰোবাক ক'ভেকচিন দিয়া হয় তো যিয়ে ক'ভেকচিন লৈছে সি নেক্সট ড'জটো ক'ভেকচিনে ল'ব লাগিব তেতিয়াহে ইফেক্টিভ হ'ব তাৰমানে ইফেক্টিভ হ'বৰ কাৰণে ভেকচিনটো দুটা ড'জ ল'ব লাগিব আৰু এইটো ক'ভিড ভেকচিনৰ ক্ষেত্ৰতে নহয় বহুত ভেকচিনৰ ক্ষেত্ৰতে এনেকুৱা আছে যে মই যদি ক'ভিচিল্ড লৈছোঁ নেক্সট ড'জটো ক'ভিচিল্ড ল'ব লাগিব আৰু দুয়োটাই আমাৰ 0.5 ml দিয়া হয় দুটা ভেকচিনে ইণ্টাৰমাস্কুলাৰ আমাৰ হাতত দিয়া হয় ডেল্টয়েড মাস্কুলাৰ দিয়া হয় তো ভেকচিনটোৰ ছাইড ইফেক্ট কিছুমান থাকিব পাৰে সেইখিনি বস্তু আপোনাক বুজাই দিয়া হয় ভেকচিন লোৱাৰ সময়ত আৰু ভেকচিন লোৱাৰ সময়ত 30 মিনিট ভেকচিন লোৱা ঠাইত ৰখিব দিয়া হয় যাতে আপোনাৰ লগে লগে যদি কিবা ছাইড ইফেক্ট হৈছে তাৰ কাৰণেও চৰকাৰে কমিটি এখন বনাই দিছে এইটো এডভাৰ্ছ ইভেণ্ট মনিটৰিং কমিটি বুলি কোৱা হয় তো সেই যদি আপোনাৰ কিবা ভেকচিন লোৱাৰ পিছত ছাইড ইফেক্ট হৈছে এই কমিটিত জনা যে ফোন কৰি জনা যে আপোনাক তেখেতসকলে গাইড কৰিব পাৰিব সেইটো এটা অবজাৰভেশ্যন পিৰিয়ড অবজাৰভেশ্যন পিৰিয়ডটো 30 মিনিটছ হয় আৰু মই একেবাৰে সংগীতা মেমৰ ওচৰলৈ আহিম এবাৰ যিহেতু আপোনালোক চিকিৎসক হয় আপোনালোকে সদায় এগৰাকী অক্লান্ত যুদ্ধৰ দৰে আমাৰ সৈতে যুঁজি আহে ক'ভিডৰ সময়ছোৱাটো যেতিয়া আমি সকলো ঘৰত আছিলোঁ মিডিয়াৰ কথা বেলেগকৈ কৈছোঁ মই আৰক্ষী মিডিয়া বা ডক্টৰসকল সদায় আমাৰ সৈতে যিহেতু লাগি আছে সমাজৰ হৈ তেওঁলোকে কাম কৰে তেনে ক্ষেত্ৰত মেম আপুনিও ব্যস্ত হৈ আছিলে নিজৰ হস্পিটেলত আৰু যিহেতু এতিয়া ভেকচিন ইতিমধ্যে ওলাইছে আমি নাজানো এইটো কিমান দূৰ সুৰক্ষিত আৰু এই ভেকচিন লোৱাৰ পিছত কৰোণাই পুনৰ আমাক আক্ৰান্ত কৰিব আমি আক্ৰান্ত হ'ম নে নহ'ম সেয়া সময়েহে ক'ব কিন্তু আমি ভেকচিনেশ্যন দিয়াৰ সময়ত চিকিৎসকসকলে আচলতে কেনেধৰণে সাৱধানতা অৱলম্বন কৰিব লাগে ভেকচিনেশ্যন দিয়াৰ সময়ত মানে যিজনে দিছে হয় আচলতে সদায় যে চিকিৎসকে দিব তেনেকুৱা নহয় কাৰণ তেনেকুৱা তেওঁলোকে সাৱধানতা মানে তেওঁলোকেতো নিশ্চয় যিহেতু আমি এতিয়া ক'ভিডৰ মহামাৰী এতিয়াও শেষ হোৱা নাই গতিকে আমি যিবিলাক নীতি নিৰ্দেশনাৰ কথা বাৰে বাৰে উল্লেখ কৰি আহিছোঁ মাস্ক পৰিধান কৰা সামাজিক দূৰত্ব বজাই চলা বা আমি হাতকেইখন পৰিষ্কাৰ কৰি ৰখা সামাজিক দূৰত্বৰ কথা নাহিব যেতিয়া আমি ভেকচিন দিওঁ গতিকে মাস্কটো পৰিধান কৰিবই লাগিব তেওঁলোকে আৰু লগতে পাৰিলে ফেচ শ্বিল্ডটো পিন্ধি ল'ব লাগে মোৰ মতে কাৰণ সেই সাৱধান
কাৰণ যাতে কাৰোবাক ভেকচিনেট কৰোঁতে তেওঁলোকলৈ সেইটো সংক্ৰমণ নহয়। কিন্তু মই ভাবোঁ সেইটো ইমান ডাঙৰ সম্ভাৱনাও নহয় এতিয়া। কিন্তু লগতে এটা কথা যে বহু কথা এতিয়া ক'বলৈ খুব সোনকাল হৈ আছে। এতিয়া আচলতে আমি এতিয়া দুটা ড'জৰ কথা যে কোৱা হৈছে যে এমাহ ব্যৱধানত দিয়া হৈছে, আমি নাজানো অহা ছমাহত হয়তো আৰু গৱেষণা হ'ব, হয়তো আৰু কিছুমান কথা আমি জানিবলৈ পাওঁ ক'ভিডৰ বিষয়ে বা ভেকচিনটোৰ বিষয়ে। আৰু কথা নতুন নতুন কথা বৈজ্ঞানিক গৱেষণা হোৱাৰ লগে লগে, নতুন নতুন কথা আমি আৱিষ্কাৰ কৰাৰ লগে লগে হয়তো আমাৰো জ্ঞানৰ যিটো এটা জ্ঞানৰ পৰিসৰ সেইটো বৃদ্ধি পাব। আৰু বৃদ্ধি পোৱাৰ লগে লগে আমি নতুন নতুন কথা কিছুমান আমাৰ জীৱনত লাগতিয়াল কথা হিচাপে মানি চলিবলৈ ধৰিম। কেতিয়াবা আমি বিভিন্ন ভেকচিনৰ ক্ষেত্ৰত কওঁ বুষ্টাৰ ড'জৰ কথা, হয়তো তেনেকুৱা এটা কথাও কেতিয়াবা আহিব পাৰে, নাহিবও পাৰে, নাজানো, সেইটো সময়ৰ হাতত আমি এৰি দিব লাগিব। কিন্তু সেই সৰুকালৰ পৰা যেতিয়া আমি ডাঙৰ হৈছিলোঁ, সকলোৱে আমি এটা কথা পঢ়ি আৰু শিকি ডাঙৰ হৈছোঁ, সেইটো হ'ল কৰ্ম কৰা ফলাফল ফলদাতা বিভুৰ হাতত। আৰু এতিয়াৰ কৰ্মটো এইটো যে আমি যদি চৰকাৰে আমাক ভেকচিন লোৱাৰ কথা কৈছে আমি সেইখিনি মনা উচিত, নীতি নিৰ্দেশনাখিনিৰ কথা বাৰে বাৰে কোৱা হৈছে মানি চলা উচিত, আৰু বাকী ফলাফল কিছুমান কথা ভাইৰাছটো ভৱিষ্যতে নাইকিয়া হ'ব নে ভাইৰাছটোৰ কিবা পৰিৱৰ্তন হ'ব, মিউটেশ্যন হ'ব নে একেবাৰে পৃথিৱীৰ বুকুৰ পৰা সম্পূৰ্ণৰূপেই নাইকিয়া হৈ যাব, সেইটো আচলতে সময়হে ক'ব। কিন্তু যিখিনি বস্তু আমাৰ নিয়ন্ত্ৰণৰ ভিতৰত আছে সেইখিনিৰ ক্ষেত্ৰত আমি কৰ্ম কৰা উচিত, তাত অৱহেলা কৰা উচিত নহয়। বাকী যিখিনি আমি নিয়ন্ত্ৰণ কৰিব নোৱাৰোঁ সেইখিনি সময়ৰ হাতত এৰি দিয়া উচিত, কাৰণ সময়ৰ লগে লগে চলিব যথেষ্ট গৱেষণা। আৰু বহুতো বৈজ্ঞানিকে এতিয়া বিভিন্ন দেশত উঠি পৰি দিন ৰাতি সমান কৰি তেওঁলোকে গৱেষণাত নামি পৰিছে, আৰু তেওঁলোকে বিভিন্ন নতুন নতুন তথ্য তেওঁলোকে বা নতুন নতুন আৱিষ্কাৰ কৰিয়ে গৈ আছে ক'ভিডৰ বিষয়ে। গতিকে আমি আশা কৰিছোঁ যে অনাগত দিনবিলাকলৈ আমি আৰু বেছিকৈ ভাইৰাছটোৰ বিষয়ে জানিব পাৰিম, আৰু এই ভাইৰাছটোৰ ওপৰত সম্পূৰ্ণৰূপে আমি আমাৰ নিয়ন্ত্ৰণ যাতে আমি কৰি ৰাখিব পাৰোঁ বা দমন কৰি ৰাখিব পাৰোঁ, আৰু তাক যাতে পৃথিৱীৰ বুকুৰ পৰা নাইকিয়া কৰি দিব পাৰোঁ, তেনেকুৱা এটা দিন যাতে আহক অতি সোনকালে। কিন্তু যুদ্ধ এতিয়াও চলি আছে, গতিকে যুদ্ধ চলি থকা অৱস্থাত যাতে আমি এলেহুৱা নহওঁ বা আমি যাতে কথাবিলাক পাহৰি নাযাওঁ, যুদ্ধৰ কিছুমান নীতি নিৰ্দেশনা আছে সেইবিলাক মানি চলিবই লাগিব যদি আমি এই ভাইৰাছক পৰাজয় কৰিবলৈ হয় আৰু আমি যদি ক'ভিড যুদ্ধখনত আমি যদি জয়ী হ'বলৈ হয়। গতিকে আশা কৰোঁ আপুনি মই আটায়ে মিলি আমি এই যুদ্ধখনত জয়ী হ'বলৈ সাজু হৈছোঁ, আৰু সেইকাৰণে আমি অকণো যাতে অৱহেলা নকৰোঁ, যিকোনো কথাত সকলো নীতি নিৰ্দেশনা মানি চলোঁ, সেইটোহে দৰকাৰী। হয় মেম, আৰু মই ডক্টৰ ৱালিউল ইছলাম ছাৰৰ ওচৰলৈ আহিছোঁ। ছাৰ, আপুনি ৰাইজক কিবা মেছেজ দিব বিচাৰে নেকি? মই ক'ব বিচাৰিছোঁ যে নট অনলি মানে ক'ভিডৰ কাৰণে যে মাস্ক পিন্ধিব লাগে বা সামাজিক দূৰত্ব ৰাখিব লাগে বা হাত ভৰি চাফা কৰি ৰাখিব লাগে, নট অনলি ফৰ ক'ভিড অনলি, কাৰণ সেইটোৰ পৰা আমি দেখিছোঁ যে আমাৰ বেলেগ বেমাৰখিনিও আমাৰ পৰা বহুত বহুতখিনি আঁতৰি গৈছে। হা, এইটোৰ কাৰণে আমাৰ বহুত হস্পিটেলত পেচেণ্টবোৰো কমিছে, এইটো কাৰণে যে আজিকালি ডায়েৰিয়া বহুত কমি গৈছে, জ্বৰ এইবোৰো কমিছে, প্লাছ চৰ্দিকা কমিছে, পলিউশ্যন কমিছে, বহুত বস্তু কমিছে। এতিয়া সেইটো নট যে ক'ভিডে বস্তুটোৱে চবকে এটা প্ৰিন্স এটা ডিচিপ্লিন এটা আনিছে, এই ডিচিপ্লিনটো আই থিংক মানে মেইনটেইন কৰাটো উচিত যে নট অনলি ফৰ ক'ভিড, বেলেগ ডিজিজৰ কাৰণে যিটো বস্তু কণ্টিনিউ কৰাটো উচিত, যে এইটো বস্তু কণ্টিনিউ ৰখাটো মই বিচাৰোঁ। হয় ছাৰ, আৰু ডক্টৰ প্ৰণৱ পাঠক ছাৰ, আপুনি কিবা বাৰ্তা প্ৰেৰণ কৰিব বিচাৰে নেকি ৰাইজৰ মাজলৈ? মই ৰাইজৰ মাজত এইটোৱে ক'ব বিচাৰোঁ যে ইট ইজ অ ভেৰি ৱেলকাম এপ্ৰ'চ যে আমি ভেকচিনটো পাইছোঁ, ভেকচিনটো আহিছে, চ' এইটো এটা খুব ভাল খবৰ। ভেকচিনটোৰ বিষয়ে আৰু গৱেষণা চলি থাকিব, চলি আছেও, তথাপিও বৰ্তমান যুগত আৰু আজিৰ দিনত ভেকচিনটোৰ যিটো ড'জ নিৰ্ধাৰণ কৰা হৈছে আৰু ভেকচিনটোক যেনেকৈ ল'বলৈ আহ্বান জনোৱা হৈছে, মই আশা কৰোঁ যে সকলোৱে এই ভেকচিনটোক আঁকোৱালি ল'ব আৰু আগন্তুক দিনত এই ভেকচিন লোৱাৰ নাম্বাৰটো খুব সোনকালেই বৃদ্ধি পাব। গতিকে ভেকচিনটো এটা আমাৰ বাবে এটা মহান অৱদান, গতিকে ভেকচিন ইজ ৱেলকাম এপ্ৰ'চ, চ' এই ভেকচিনটোক আপোনালোকে যাতে আঁকোৱালি লয়, কোনো ভয় অসংখ্য থাকিব যাতে নালাগে। হয়, আৰু শেহতীয়াকৈ মই যিহেতু অনুষ্ঠানৰ একেবাৰে আৰম্ভণিতে এই কথা উল্লেখ কৰিছিলোঁ যে ভেকচিন লোৱাৰ পিছত কিছু লোকে মৃত্যুক আঁকোৱালি লৈছে, সেইটো আচলতে সঁচা নে মিছা? মই গোটেইকেইগৰাকীক সুধিছোঁ যিহেতু আমি সেইটোৱে বিষয়বস্তু লৈ পেলাই আজি আমাৰ অনুষ্ঠান আছিলে, সেইবাবেহে মই সুধিছোঁ। মই সঁচা বুলি নাভাবোঁ,
ময়ো সঁচা বুলি নাভাবো, হয়তো কিবা বেলেগ কাৰণ মৃত্যু হ'ব পাৰে, হয়তো মৃত্যু হৈছে আৰু সেইটো ভেকচিনক দোষাৰোপ কৰা হৈছে হয়তো। হয় হয় হয়, তেওঁলোকৰ হয়তো বডিত ভেকচিন ভেকচিন এটা তেনেকে মৃত্যুমুখত পেলাব পৰা ভেকচিন এটা কিয় আমি বিশ্বাস কৰিব নোৱাৰো, কাৰণ যথেষ্টখিনি গৱেষণা কৰি বিভিন্ন ফেজত ট্ৰায়েল হৈহে ভেকচিন এটা দিয়া হয়। এনেকুৱা নহয় যে আৰম্ভণিতে প্ৰাৰম্ভিক কিছুমান গৱেষণা কৰিয়ে ভেকচিন এটা দিয়া হয়, যথেষ্ট পৰীক্ষা নিৰীক্ষা কৰা হয়। লগতে ভয় খাব নালাগে, কাৰণ কিছুমান বস্তু কি হয় সাপে খুটালে মানুহটো নমৰে, এই ভয়তে মৰে, ভয়তে সেইটো খুব গুৰুত্বপূৰ্ণ কথা। কিন্তু মানুহৰ মৃত্যু হয় কেনেকে হয়, তাৰ কাৰণটো হ'ল ধৰা সাপৰ বৃহৎ ঢুকো নাই, কিন্তু তেওঁ ভয় খালে যে কাৰ্ডিয়েক এৰেষ্ট হ'ল, হৃদযন্ত্ৰটো বন্ধ হৈ গ'ল, তেনেকেও ভয় খাই খাই ল'লেও সেইটো হ'ব পাৰে বা অন্য কাৰণত হ'ব পাৰে, কিন্তু সেইটো ভেকচিনৰ ফলততো হোৱা নাই। এটা কথা মই ক'ব বিচাৰোঁ যে ভেকচিনছ আৰ দ্য ছেফেষ্ট মেডিচিন, অন্য মেডিচিনতকৈ ভেকচিন বহুত ছেফ হয়, কাৰণ কিহৰ কাৰণে ভেকচিনটো আমি নিৰোগী মানুহক দিয়া হয়, যেনেকৈ ধৰক আপোনাৰ মেডিচিন এটা হাইপাৰটেনচনৰ মেডিচিন এটা, এইটো আমি এজন বেমাৰ হোৱা মানুহক দিওঁ, গতিকে সেইটোতকৈও ভেকচিনটো আমি নিৰোগী মানুহক দিম। সেইটো কাৰণে এইটো ভেকচিনবিলাক বিভিন্ন পৰীক্ষা নিৰীক্ষা কৰাৰ পিছতে বজাৰত মুকলি কৰি দিয়া হয়, আৰু তাৰ কাৰণে বহুত ৰেগুলেটৰী অথৰিটি আছে, যেনেকৈ ড্ৰাগছ কণ্ট্ৰলাৰ জেনেৰেল অফ ইণ্ডিয়া আছে, আমাৰ ভেকচিনৰ যিখিনি প্ৰফেচনেল বডি আছে, সকলোৰে লগত ডিছকাশ্যন কৰি, আমাৰ ইণ্ডিয়ান একাডেমি অফ পেডিয়াট্ৰিক্স আছে, সকলোৰে লগত ডিছকাশ্যন কৰিহে এটা ভেকচিন বজাৰত হেৰি দিয়া হয়। ক'ভিড ভেকচিনটো এনেকুৱাই হয়, গতিকে মই ক'ব বিচাৰোঁ ভেকচিনটো বহুত ছেফ, আৰু তাৰ কাৰণে আমি ভয় খাব নালাগে। চিকিৎসা কৰ্মীও আৰু স্বাস্থ্যকৰ্মীও ভয় খোৱা নাই, মোৰ হিচাপত ভেকচিনেশ্যন চলি আছে এতিয়াও, এইখিনি কৈয়ে মই ধন্যবাদ দিব বিচাৰিছোঁ। আৰু ৰাইজক আপুনি এইখিনি ক'ব বিচাৰিছিলে নেকি? ৰাইজক এইটোৱে মেছেজ দিব বিচাৰিছোঁ যে প্ৰথমতে এতিয়া চিকিৎসা কৰ্মীবিলাকক ভেকচিন দি আছে, ফ্ৰণ্টলাইন ৱৰ্কাৰক দি আছে, ধীৰে ধীৰে আটাই ৰাইজকে দিয়া হ'ব ভেকচিনটো। যেতিয়া ৰাইজৰ যেতিয়া ইণ্ডিভিজুৱেলি যেতিয়া ভেকচিন ল'বৰ কাৰণে মাতা হ'ব, ৰাইজে যেন ভেকচিন ল'বৰ কাৰণে আগুৱাই আহে, আৰু ভেকচিন লোৱাৰ পিছত যদি কিবা মাইনৰ ছাইড ইফেক্ট বা কিবা হেৰি হয়, তাৰ কাৰণে আমাৰ মই যেনেকৈ কৈছোঁ আমাৰ চৰকাৰে কিছুমান কমিটি গঠন কৰি দিছে, যেনেকৈ AEFI কমিটি বুলি কয়, এইটো কয় এডভাৰ্ছ ইভেণ্ট ফলোয়িং ইমিউনাইজেশ্যন, সেই কমিটিত ৰিপৰ্ট কৰি যায়, তেতিয়া চৰকাৰৰ স্বাস্থ্যকৰ্মীয়ে সহায় কৰিবৰ কাৰণে আগবাঢ়ি আহিব। নিশ্চয়, আৰু যদিও আমি আজি ভেকচিনৰ কথা পাতিছোঁ, যদি দুআষাৰ মই কোভিডৰ বিষয়ে ক'ব পাৰিছোঁ, মনোৰোগ চিকিৎসক যিহেতু ক'ব লাগিব, আচলতে গোটেই এই যাত্ৰাটোত কোভিড মানে আমি কৰোণা ভাইৰাছৰ লগত আমাৰ চিনাকি হ'ল, পৰিচয় হ'ল, তাৰপিছত ধুমুহা এজাক ধুমুহা আহিল, আহি আমি বিভিন্ন ঘাট প্ৰতিঘাতৰ সন্মুখীন হ'বলগীয়া হ'ল। বিভিন্ন অনুষ্ঠানত কৈ আহিছোঁ যে এতিয়া ভেকচিন আহিছে, নিশ্চয় আগলৈ আৰু যাত্ৰা কিমান আমি এতিয়াও নাজানো, ক'ব নোৱাৰোঁ সঠিকভাৱে, তথাপিও ক'ব বিচাৰিছোঁ যে এই কোভিড বা কৰোণা ভাইৰাছটোৱে আমাক বহু কিবাকিবি শিকাই থৈ গ'ল জীৱনত, আমাক মানুহ হ'বলৈ শিকালে, কিয়নো এই যে লকডাউনৰ সময় কালচোৱা বা কোভিডৰ ফলত যিখিনি আমি চিন্তা চৰ্চা কৰিলোঁ, আত্মবিশ্লেষণ কৰিলোঁ, আমি জীৱনত আমাৰ জীৱনত আচলতে কি কি কথা প্ৰয়োজনীয়, কি কি অপ্ৰয়োজনীয়, টকা পইচাই যে সদায় মানুহক জীয়াই ৰাখিবও নোৱাৰে বা জীৱন মধুৰ কৰিব নোৱাৰে, সেইটো আমাক আমেৰিকা বা ইটালী স্পেইনে শিকাই থৈ গ'ল, তেওঁলোকৰ লগত সেইবিলাক দেশত যিবিলাক ঘটনা ঘটিল কোভিডৰ ফলত। লগতে এই লকডাউনৰ কালচোৱাত আচলতে আমি আমাৰ সম্বন্ধবিলাকৰ মধুৰতাৰ আৱিষ্কাৰ কৰিবলৈ শিকিলোঁ, আৰু বহু কথা আত্মবিশ্লেষণ কৰিবলৈ শিকিলোঁ, লগতে অহংকাৰ ত্যাগ কৰিবলৈ শিকিলোঁ, আৰু মই ভাবোঁ এই ভাইৰাছটোৱে আমাক ভাল এজন মানুহ হ'বলৈ শিকালে। গতিকে সঁচাকৈ প্ৰকৃত অৰ্থত যদি ভাল মানুহ হৈছোঁ, তেতিয়াহ'লে কেৱল কৰোণাই শিকাই থৈ গ'লে নহ'ব, ভেকচিনো আমি ভালকৈ ল'ব লাগিব, আৰু আগলৈ যিবিলাক নীতি নিৰ্দেশনা আহে সেইবিলাকৰ সৈতেও আমি যাতে সম্পূৰ্ণৰূপে সহযোগ কৰোঁ। এই যাত্ৰা বা এই যুদ্ধখনত আমি যদি সম্পূৰ্ণৰূপে যোগদান কৰোঁ, কোনো ধৰণৰ অৱহেলা নকৰাকৈ, তেতিয়াহ'লে একে খাটাংকৈ ক'ব পাৰি যে আমি জয়ী নিশ্চয় হ'ম। হয়, ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি আপোনালোকে আমাৰ মাজত এনেকৈ উপস্থিত হৈছে। মই ডক্টৰ দিগন্ত বৰ্মনক ধন্যবাদ জ্ঞাপন কৰিছোঁ, লগতে ডক্টৰ প্ৰণৱ পাঠক, আপুনি আমাৰ সৈতে উপস্থিত হোৱাৰ কাৰণে ধন্যবাদ, লগতে ডক্টৰ সংগীতা দত্ত আৰু ডক্টৰ ৱালিউল ইছলাম আমাৰ সৈতে আজি আপোনালোক এনেকৈ সংযুক্ত হৈছে। আৰু দৰ্শকসকলে নিশ্চয় যথেষ্ট শিকিলে আপোনালোকৰ পৰা, কোভিড ভেকচিন কিমান সুৰক্ষিত আৰু কি কি আমি আচলতে ফ'ল' কৰিব লাগে তেওঁলোকে নিশ্চয় গম পালে, আৰু এনেকৈ আমাৰ সৈতে উপস্থিত হোৱাৰ বাবে মই পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰি এই সময়ৰ অনুষ্ঠানটিৰ পৰা আজিলৈ বিদায় লৈছোঁ। পুনৰ আহিম আন এটি অনুষ্ঠান লৈ, তেতিয়ালৈ চাই থাকিব ঈশান নিউজ।